মোৰ মৰমৰ প্ৰিয় বন্ধু বান্ধৱী লগতে ভিউভাৰ্ছ সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই লৈ যাম বেষ্ট পৰ্ক কাটিং ছাইট। আজি পৰ্ক লবাৰৰ কাৰণে ভিডিঅ'টো বনাই আছোঁ। যোনে যোনে গাহৰি মাংস খাই ভাল পায় সিহঁতৰ কাৰণে বিশেষ কৰি ব্লগটো বনাবলৈ ওলাইছোঁ। আপোনালোকক লৈ যাম মই বেষ্ট পৰ্ক কাটিং ছাইট। তেতিয়া ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি কিদৰে গাহৰি এটা আনি তৈয়াৰ কৰোঁ সেই দৃশ্যবোৰ আপোনালোকক দেখোঁ। ধন্যবাদ, চাই থাকিব। ব্লগ বনাই এতিয়া আমি চাফা কৰি আছোঁ দেই গাহৰি খুৱাওঁ চাম। এতিয়া আমি এইটো বৰ্তমান চাফা কৰি আছোঁ, গেছ দি পুৰি আছোঁ চাক। গেছ দি পুৰি ধুনীয়াকৈ চাফা কৰি আছোঁ। দাদা, আপোনালোকে গাহৰি খাই ভাল পায়নে? ভাল পায় যদি আজি মই ধুনীয়াকৈ গেছ লৈ লৈছোঁ, গেছ পাইপ দি ধুনীয়াকৈ বাৰ্ণাৰ দি জ্বলাই আছোঁ। সম্পূৰ্ণ গাহৰি এটা আমি কেনেকৈ কিদৰে তৈয়াৰ কৰি ৰাইজক খুৱাওঁ চাই থাকিব আপোনালোকে। চাওক এতিয়া ধুনীয়াকৈ চাফা হৈ আছে, চাওক। এইটো আৰু ভালকৈ জ্বলোৱা হ'ব। এই আগতে গেছ দি ওপৰে পুৰি দিছোঁ, তাৰপিছত আকৌ এইটো সম্পূৰ্ণ এই কোলা কোলা চালবিলাক যেতিয়া গুচি যাব তাৰপিছত আকৌ এই ধৰণৰ খোলা কৰাৰ পিছত পানী মাৰি চাফা কৰি ধুনীয়াকৈ দা দি চুচি তৈয়াৰ কৰিম। চাই থাকোঁ আপোনালোকে কিদৰে বনাই। মই ধুনীয়াকৈ চাফা কৰি আছোঁ। এই 2 কেজি খোলাকৈ জ্বলাই পানীত তিয়াই ধুনীয়াকৈ আমি দা দি চুচিব লাগিব। আমি কিদৰে গাহৰিটো তৈয়াৰ কৰোঁ আপোনালোকে চাই থাকিব। আমি কি প্ৰক্ৰিয়া, আমাৰ চাফা কৰা প্ৰক্ৰিয়াটো কি কেনেধৰণৰ হয় সেইটো চাই থাকক আপোনালোকে।
পলোৱাটো সম্পূৰ্ণ হৈছে। তাৰপৰা এতিয়া আমি পানী দি চাফা কৰিব লাগিব, ধুনীয়াকৈ চাই থাকিব আপোনাৰ আমি কি ধৰণে তৈয়াৰ কৰি আছোঁ। আকৌ এতিয়া ওপৰে ওপৰে ব্লেড দি চুচি আছোঁ চাওক। ভৰি দিওঁ অকণমান, তাৰপাছত লগত লৈ যাওঁ পানীটো একেবাৰে কি কৰি দিওঁ। এতিয়া আমি দ্বিতীয় ভাগ কি হ'ব অপাৰেশ্যন, ধুনীয়াকৈ আমি ফিনিচিং কৰি চাফা কৰি দিওঁ চাওক। তাৰপাছত এতিয়া অপাৰেশ্যন কৰিব লাগিব। গাহৰি আমি আনি কি ধৰণে জীৱন কৰি কি ধৰণে চাফা কৰি কি ধৰণে এতিয়া অপাৰেশ্যন কৰি আছোঁ চাই থাকোঁ। তাৰপৰা আমি কেনেকৈ কাষ্টমাৰক বেছি আপোনাক দেখুৱাই আছোঁ চাওক। এইটো বেচ কাটিং আৰু পৰ্ক বেচ কাটিং ইয়াত কাটি কাটোঁ আমি। পুৰা পিচটোৱে কাটি কাটি সম্পূৰ্ণ এটা ইয়াত ৰাখি ৰাখোঁ।
বাতিটো লাগিব। মজা ওলাইছে নেকি? চাওক কি ধুনীয়া মাংস ওলাইছে। কেজি কিমান? 400। মাংস ধুনীয়া মাংস ওলাইছে আকৌ। কেজি 400 ন? আমাৰ লগৰ চাওক, এইটো পেপচি, এইফালে মুন, আমি মিলিজুলি গাহৰি কাটি আছোঁ। 400 কেজি, কি ধুনীয়া মাংস চাওক। আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ চাওক। ধন্যবাদ পৰ্ক লভাৰ্ছ, থেংক ইউ ভেৰি মাছ।